কিমান টেবুলৰ পৰা এই শ্লিপটো লৈছে সেইটোতে বুজা যায় যে আমাৰ ভোটাৰৰ আমাৰ সমৰ্থনত বেছি আছে আৰু এতিয়ালৈকে আমি দি দিয়া হৈছো আৰু কেইটামান মুহূৰ্ত আছে আমাৰ জয় নিশ্চিত মই বিয়াল্লিছ হাজাৰ ভোটত জয় হৈছিলো যোৱাটো উপ নিৰ্বাচনত আৰু এইবাৰ কিছুমান যুৱচ্ৰমো আকৃষ্ট হৈছে বুলি কৈছে যে সেইটো ক্ষেত্ৰত কিন্তু যুৱচ্ৰম আকৃষ্ট হব পাৰে আগৰ আগতে কেইদিনমান আগলৈকে কিন্তু আজিৰ তাৰিখত বুজি পাইছে যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেশখনৰ বাবে দ্বিতীয় প্ৰধানমন্ত্ৰী হবলৈ গৈ আছে মুখ দক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমক নৃত্য নেতৃত্বমন কৰি আছে স্বচ্ছতাই নিযুক্তি এই কথাটো যুৱকসকলে দেখা পাইছে ইণ্ডাষ্ট্ৰী আহিবলৈ ধৰিছে আজি ত্ৰিছ হেজাৰ কোটি টকাৰ ইণ্ডাষ্ট্ৰী টাটাই ইতিমধ্যে জাগিদাত প্ৰতিষ্ঠা কৰিছে ইয়াৰ আৰম্ভণি ইয়াত গুলি বোম এইবোৰ নুফুটা হোৱাৰ কাৰণে উদ্যোগ এতিয়া আহিবলৈ ধৰিছে বিভিন্ন ধৰণৰ বিদেশী উদ্যোগেই হওক আমাৰ ৰাষ্ট্ৰীয় বিভিন্ন ভাল ভাল কোম্পানীয়ে আহিব ধৰিছে তাৰপৰা নিযুক্তি যে বাঢ়িব যুৱক যুৱতীসকলে নিযুক্তি লাভ কৰিব এই কথাটো লৈ পেলাই যুৱচৰ্মাই একমুত তেওঁলোকে বুজি উঠিছিল আৰু আজিৰ তাৰিখত আজি ভোটৰ দিন ঊনৈছ তাৰিখ মোৰ দেওব্বক যুৱ চেমাৰ এই শ্লিপ ল'বলৈ আমাৰ টেবুলৰ পৰা বেছিকৈ আহিছে সেইটোতে প্ৰমাণ কৰে যে যুৱ চেমাও আমাৰ পক্ষত ভোট দিব আৰু আমাৰ প্ৰাৰ্থীগৰাকী বহু ভোটত জয় হ'ব